chèm hả? School যোৱাৰ আগত বেবিয়ে কি কৰিব এতিয়া? Go to play. মনে সদায় স্কুল যোৱাৰ আগত ভগৱানক প্ৰে কৰি যায়। ভালকে ৰাখিবা বহু। Okay. আমাৰ যেনে গুড গাল হ'লে নহয়। বা গুড গালক মম লাগিছে ন? চাই বাই চাই দিয়া মন। আচ্ছা আচ্ছা আচ্ছা। বেবি কিমান ক্লাছ পালা? ডাঙৰ হৈ গলা ন? এই যে মনে খিলখিলাই হাঁহি আছে, ডলিয়ে কৈছে মেকআপ অকণ দিম তোমাক, হাঁহি দিয়াচোন। এই মানে স্মাইল দিব দিছিলে, তাই খিলখিলাই হাঁহি আছে। আৰু এয়া ডলি, আমাৰ মনক ধুনীয়াকৈ সজাই দিছে আৰু মোকো চাদৰ মেখেলা পিন্ধাত মানে অকণমান হেল্প কৰি দিছে। এনেকুৱা লগৰ থাকিলে আৰু কি লাগে, হয়নে? আমি আজি দুটাই বিহু ফটোশ্বুট এটা কৰিম, তাৰ কাৰণে ধুনীয়াকৈ এনেই একদম সাধাৰণভাৱে মেকআপ অকণ কৰি লৈছোঁ। বতৰ গতিকে বিহু নাচিবৰ কাৰণে সময় পাম নাপাম নাজানো, ঘৰততো নাচিম বাৰু পাক্কা। আৰু এতিয়া এই পাখিবায়ে মেকআপ শিকিছে, গতিকে পাখিবায়ে আজি ধুনীয়াকৈ মেকআপ কৰি দিছে। কেনেকুৱা লাগিছে ক'বচোন আপোনালোকে। আই মেকআপটো মোৰ খুব ভাল লাগিছে, মই কৈছোঁ একদম মানে খুব নেচাৰেলি ৰাখা, যিহেতু বিহু ড্ৰেছ হয়। আৰু লৈয়া ডলি দেৱী, হাই হাই, বিহু বলিয়া ৰাইজ। আমাৰ অকণমানি এজনী আছে, সেইজনীকো আপোনালোকে ওলাই থাকোঁতে দেখিছে দেৱী। জাপি বৰষুণত লাগে বুলি কথা এষাৰ আছিল নহয় গান এটাত, জাপি বৰষুণত লাগে ঐ। আৰু আমাৰ ছোৱালীয়ে জাপিটো এতিয়া এয়া ৰদত লাগে ঐ বৰষুণ। দেখিছে দুই বাই ভনী, এই পাখিবা আৰু ডলি বা ভনী হয় দেই। চৈ নিজে ৰদটো হেৰি কৰি মানে মোক ৰদত আনিছে আৰু, একো নাই, মই এডজাষ্ট কৰোঁ, নল'বি তয়ো। এনেকুৱা হৈছে এটা সময়ত এই ড্ৰেছযোৰ যেতিয়া পিন্ধিবৰ কাৰণে সুযোগ পাওঁ বিহুৰ সময়ত, বা স্কুলত যেতিয়া আমাৰ স্কুল উইক হয় তেতিয়া এই সাজযোৰ পিন্ধিবলৈ পাওঁ, স্কুলত বিহু নাচোঁ কিবা কৰোঁ, সেইটো সময়ত খুব ফূৰ্তি লাগে। কিন্তু কিমান দূৰ যাব লাগিব আৰু? এবাৰ এই অলপ আগতে আমি খোজকাঢ়ি আহি থাকোঁতে পিছপিনৰ পৰা গৰুকেইটা ধুনীয়াকৈ প্ৰথমতে মানে কেটৱক দি আহি আছিলে, হঠাতে আমাক দেখি ৰংচঙীয়া দেখি পেলাই খং উঠিলে নেকি নাজানো, ভাল দৌৰ মাৰিলে। পাখিবা মই মেখেলাটো এনেকৈ উঠাই দৌৰিছোঁ, উজুতি খাই এক ছেকেণ্ডৰ কাৰণে মানে এক ছেকেণ্ডৰ কাৰণে উজুতি খাই পাওঁ দুজনী। আমাৰ কেনেকুৱা লাগিছে? কিয়, তুমিতো সদায় ধুনীয়া, আৰু ডলিয়ে কিন্তু খুব ধুনীয়া নাচে দেই। তাৰপিছত এই যেতিয়া বিহু হ'লে মানে ষ্টেজত প্ৰগ্ৰেম কৰে তাই, আৰু খুব ভাল পায় বিহু নাচি, আৰু সেইকাৰণে কিয় নিজকে ক'লা ফিল কৰিছে এতিয়া চাচোন? তাই কি কৰিছে, ওলাই পেলাই আইনাখনত বাৰে বাৰে চাই আছে, কৈছে বেছিকৈ চালে মনটোহে দুখ লাগিব, নাচাওঁ যা বুলি গুচি আহিছে। এতিয়া আকৌ কেমেৰাটো দেখি কৈ আছে, চেলফি কেমেৰা হৈ আছে যে, দেখি আছে নিজকে, ধুনীয়া লাগিছে একদম। তাই চেনেলটোৰ জৰিয়তে আপোনাক সকলোকে আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। বিহু খাবলৈ আমাৰ ঘৰলৈও আহিব আৰু তৃষ্ণাহঁতৰ ঘৰলৈ যাব। মোৰ নামটো তৃষ্ণা বুলি নাজানে, বহুতে নাজানে, কিন্তু তাইৰ নামটো তৃষ্ণা, মই ত্ৰিশু বুলি মাতোঁ, মৰমত বুলি মাতোঁ তাই, মৰমতে মানে। আৰু তাইৰ নামটো ডলি দেৱী আৰু মই মৰমতে দৌল বুলি মাতোঁ, মইতো বাদেই দিওঁ, আমাৰ মনেও এতিয়া দৌল বুলি। ফটো উঠি আহিলোঁ, আহি পেলাই ডলি মায়ে ক'লে ভাত কেইটামান খোৱা, বোলো নাখাওঁ ভাত মানে নাখাওঁৱে আৰু। তাৰপিছত যিবোৰ আইটেম বনোৱা বুলি ক'লে, কঁঠালৰ মুচি প্ৰথম মানে এইবোৰ তই বনাইছ, কিন্তু তই বনাইছ বুলি অথনি কোৱা নাছিলো নহয় ভাত খাবলৈ মোক। মানিমুনি মচুন্দৰি এইবিলাক নাম কৈ দিয়াৰ পিছত ভাত নাখাই পাৰো। এতিয়া সময় হৈ গ'ল যোৱা, আৰু আমাক মাইনুবা ভিনদেউ এয়া লবলৈ আহিলে। এই হ'ল এইপিনে মৰমৰ টোপোলা এটা, আলু এডলিৰ মাতাৰাণীয়ে দি পঠাব, এয়া ঘোঁৰা, তাৰপিছত এইটো চিনি নাপাওঁ, টোপনি গুচি গ'লে, আৰু পোৱালিটো চাওঁ কলেজাটো, দিনত একে মেখেলাটো দাঙি দাঙি দৌৰি দৌৰি একে। গুড নাইট, গুড নাইট সকলোকে, বাই বাই।
Hello, Tezpurat asu, ekdom mor bhal laga city asu. Aro eya hoise apnaloke atai asini nupua. Kono kono bai city pai. Mo katai asini na pai de. Dhewale geise. Mo perfume to hak koile na. Nai kora perfume je mone heli na pelai meli bhangila alohi aila kono bai perfume diye ne. Tai sokolo gani perfume dibole aise mo je kiman khong uthe alohi osu maribo pora nai. Oh my god. Bele gora ko dilu de moi. আৰু বিহু আহিছে বিহু বুলি বোৱাৰি বিলাকৰ কিমান কাম থাকে কিন্তু আমি কি কৰিব উপায় নাই যাবই লাগিব ডিউটি গতিকে এতিয়া যাবলৈ ওলাইছো ডিউটি নেক্সট দেখা যাওক আৰু কত কি কৰিব কাম মোৰ মোবাইলটো আনছো কত কি কৰিব পাৰি বা নোৱাৰি কাৰণ বজাৰৰ নামত বতু হোৱা নাই আৰু আজি মই ঘৰলৈ যাবলৈ মানুহ মোক আজি ৰখাই থৈছে নিজৰ মাইনবাৰ কামৰ কাৰণে ৰখাইছিলে কিন্তু গৈ গৈ এতিয়া মই নিজৰ কামৰ কাৰণেহে ওলাইছো ব্যস্ততাৰ জীৱন আপোনালোকক দেখুৱাই যাম ভিডিঅটি আশা কৰিছো আপোনালোক সকলোৱে হেকলৈকে চাব ও জানজ ও জিন জিন সসমা কোট জিন তোমাৰ ও পিনহা ইয়েলো ইয়েলো ডাৰ্টিফুল হৈ গলা ওদে হা বহিবয়ে মাইনু এণ্ড ধ্ৰুৱ ইউটিউব চেনেলটি বৰ্তমান ব্যস্ত হৈ আছে কাৰণ মাইনুৰ সেই ইউটিউব চেনেলটিৰ প্ৰথম মানে মাইনু তেখেতো এতিয়া ডিউটিত যাব ওলাইছে আৰু ধ্ৰুৱ তেখেতো মানে ডিউটিলৈ গৈছে গতিকে কৰ্মব্যস্ততাৰ মাজতো দুই এটা ভিডিঅ' দিবলৈ চেষ্টা কৰে স্ক্ৰীণৰ ডিছপ্লে কৰা চেনেলটি ভিজিট কৰি কেতিয়াবা ছাবস্ক্ৰাইব কৰি পেলাই ধুনীয়াকৈ ভিডিঅ'বোৰ চাবচোন বায়ে আকৌ খুব ধুনীয়া ধুনীয়া আইটেম বনাই দি থাকে আগতে বহুত খুৱাইছিলে একচুৱেলি মই যেতিয়া ইয়াতে আছিলোঁ তেজপুৰত মই 5 বছৰ থাকিলোঁ তো 3 বছৰ বাৰ লগত থাকিলোঁ 2 বছৰ হোষ্টেলত থাকিলোঁ এই মই ইয়াত থাকোঁতে বাৰ মানে খানাবোৰ বনাই বনাই মোক খুৱাবলৈ খুবেই ইচ্ছা কৰি আছিলে তেতিয়া ৰেচিপিবোৰ নতুন নতুনকৈ বনাইছিলে শিকিছিলে দি আছিলে আজিকালি মই নাথাকোঁ যে সেইকাৰণে মানে বনাবলৈ মনেই নকৰোঁ বেছি এজনী অকলে মানে মই নোহোৱাকৈ মানে অকলে অকলে খানা কিছুমান খাবলৈ বেয়া পায় আৰু সেইটো কাৰণে অঁ যাওঁ ন উঠো অঁ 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 ও সরি উল্টাকে উঠিল পাল্টাই উঠিল র বাই বাই বলা বলা প্রিয়ে এ কল আছে কল তো কাটি বলে দুপুরে বলে পছলা খিনি কে বনাও পছলা হেলমেট রকি রকি হেলমেট মার কারণেও বেগ লব আছিলে আর মোর কারণেও লবলে আছিলে সেই কারণে এইটো মো কারণে আর মার কারণেও এটা বেগ ললো কি বেগ লছে আপনাদের দেখাম বাৰু ঘর গৈ এখিনি কি হয় এইটো হৈছে টঙালি বুলি কয় তো অ ককালৰ টঙালি যায় আৰু এটো কার্বি মাফলা সব কার্বি সব মাফলা কয় নে কি কয় এটো মাফলা হয় মাফলা আৰু এখিনি সব একে এখিনি আৰু এটো এইটো হৈছে মিসিং মিসিং আৰু ওপৰ এবিলা কি হয় গ্রিন কালৰ এবিলা এইটো কার্বি এবো মাফলাই নেকি এটো মাফলা হয় নেকি আৰু এখিনি আমাৰ গামছা এখিনি নাগা বুলি কলে নাগা মাফলা আৰু এ আৰনাই আৰনাই বৰ মানে হয় ইমান বেছি ভোক লাগিছে ওলাই অহাৰ পিছত ভাবিলোঁ ধোচা খাওঁ আৰু ভেজি ফুডৰ ধোচা খালোঁ সঁচাকৈ সাংঘাতিক ভাল লাগিছে খাই পেলাই মই বহুত দিনৰ পিছত ধোচা খাইছোঁ তাৰপিছত মনক স্কুলৰ পৰা আনিব গ'লোঁ কোনে আনিব গ'লে আজি তোমাক স্কুলৰ পৰা মই আজি মানে নতুন বেগ এটা লৈছোঁ আমাৰ মাৰ কাৰণে আৰু বেগটো বাইদেউ বাইদেউ মনৰ এটা খেলি মিটো তুমি ককাঘৰত যাবা এইটো আইতাৰ কাৰণে লৈছো ভাল লাগিছে আকৌ সেইটো সোণৰ বেগটো লৈ আহা নতুনকে আমাৰ মাক মানে মই ব্লেক কালাৰ বেগ এটা দিম দিম কৈ আছিলো আৰু এইটো আজি মই ললো কেনেকুৱা লাগিছে কবচোন মাৰ বেগটো আৰু এইটো বেগ মোৰ কাৰণে লৈছো মানে এনেই আৰু চলিবৰ কাৰণে মনক স্কুলৰ পৰা লৈ আহি ৰুমত ভাত খুৱাই কাপোৰ চাপোৰ চেঞ্জ কৰি ধুনীয়াকৈ তাইক ৰেষ্ট ল'বলৈ দি মাইনুবাৰ ডিউটি শেষ হোৱাৰ পিছত মই টাউনলৈ আহিছোঁ আৰু মাইনুবাৰ বিহুৰ বজাৰ একো হোৱা নাই সেইকাৰণে তাই ডিউটি শেষ হোৱাৰ পিছত মাতিছিলে এতিয়া চাই লোৱা যাওক ক'ত কি ল'ব পাৰি নে কি কয় বেগটো এবাৰ এটা শ্বপিং মল তাৰপিছত আকৌ বেলেগ এটা ঠিক তেনেকৈ ঘূৰি আছোঁ কাৰণ মোৰ লগত থাকিলেতো অকণমান ঘূৰা ফুৰা হ'বই মাইনুবাৰ চ' বিশাল ইজ মেণ্ডেটৰী মানে যিমানেই যি নলওঁ কিয় কিছুমান বস্তু বিশালত লৈ ভাল লাগে আৰু এই বজাৰ চজাৰ শেষ কৰি পেলাই এতিয়া নিব আহিছোঁ চিকেন ৰাতিৰ সাজৰ কাৰণে 8:30 তেজপুৰ টাউনৰ পৰিৱেশটো অকণমান চাওকচোন ইমান বেছি ভিৰ মানুহে মানে বিহুৰ বজাৰ বহুত ধুনীয়াকৈ কৰিছে চবতে কৰিছে বাৰু অকল তেজপুৰতে নহয় আৰু এতিয়া আমি ৰুমলৈ আহি আছোঁ আহিয়েই মই মাংসটো বনাইছোঁ ভোক লাগিছে বহুত ভোক লাগিছে আৰু দিনটো সাংঘাতিক কষ্ট হৈছে বহুত বেছি খোজকঢ়া গৈছে ইপিনৰ পৰা সিপিনে ঘূৰিছোঁ বহুত ভাগৰ লাগিছে ভাতকেইটা ফটাফট খাই লওঁ কাৰণ ইয়াৰ পিছতো কাম আছে আৰু আজিৰ আইটেম আছে ইয়াক কচু তাৰপিছত ইয়াত চাটনি আৰু মাংসটো কেনেকুৱা টোপনি লাগিছে এতিয়া 10:30 হ'বলৈ হ'ল দিনটো ঘূৰা ফুৰা বাপৰে গোটেই দিনটো বাহিৰতেই থকা নিচিনা হ'ল ইপিনৰ পৰা সিপিনৰ পৰা সিপিনৰ পৰা সিপিনলৈ বাপ এতিয়া ইমান বেছি টোপনি লাগিছে কিন্তু এয়া মানুহবাৰ বনাই আছে নাৰিকলৰ মানে ভাজি আছে
লাড়ু শেপ দিব লাগিব, লাড়ুকেইটা বনাব লাগিব, সেইকাৰণে ৰখি আছো। আদাৰৱাইজ মই টোপনি গুচি গ'লো হয়। আৰু মানুহবোৰে বহুত বেছি কষ্ট কৰে, মানে লাড়ুকেইটাতো এনেকৈ বনোৱাত সহজ, কিন্তু ভাজি থাকোঁতে ভজা মানুহটোৰ একেবাৰে মানে অৱস্থা নাইকিয়া হৈ যায়, কাৰণ ইমানেই ভাজিব লাগে, ইমানেই ভাজিব লাগে। আৰু সেইটোৱে আৰু, তথাপি মানুহে ধুনীয়াকৈ কষ্ট কৰি হেঁপাহৰ বিহুটিক আদৰিবলৈ এইদৰে সকলোৱে প্ৰস্তুতি চলাইছে, ময়ো প্ৰস্তুতি চলাইছোঁ। অহ মই নহয়, মাইনবা মই আমি মিলি আৰু ঘৰত যাই ঘৰতটো কৰিবলৈ আছে। এয়া এইকেইটা লাড়ুকেইটা এতিয়া বনাই লওঁ ধুনীয়াকৈ। উফ, ফাইনেলি নাৰিকলৰ লাড়ুকেইটা বনোৱা হ'ল। মোৰ দেহত একেবাৰে শক্তি নাই, সাংঘাতিক ভাগৰ আৰু টোপনি লাগিছে। আজি মানে শুই মজা লাগিব আৰু। কেনেকুৱা হৈছে নাৰিকলৰ লাড়ুকেইটা কমেণ্টত ক'বচোন দেই। আৰু বিহু খাবলৈ আহিব আকৌ আপোনালোক আমাৰ ঘৰলৈ। এটা সঁচা কথা ক'বচোন, এনেকৈ এভৰিডে গাখীৰৰ পেকেট বা যিকোনো আৰু গাখীৰৰ পেকেট যে পাউডাৰ গাখীৰৰ, এই গুড়িটো খাই কোনে ভাল পায়? আৰু হৰলিক্সৰ মানে এনেকৈ গুড়িটো পানীত মিক্স নকৰাকৈ খাই কোনে ভাল পায়? মই বহুত ভাল পাওঁ, যিমান গালি খালেও মানে বুঢ়া বয়সলৈকে চাগে যদি বাচি থাকোঁ গাখীৰৰ পেকেট এনেকৈ খামেই মানে অলপ অলপ। এতিয়া 11:20 হ'ল আৰু লাডু বনোৱা হৈ গ'ল ধুনীয়াকৈ। মানুহবা মই ফটাফট বনালোঁ, বেছিখিনি মানুহবা কৰিলে যেনিবা আচলতে লাডুকেইটা শ্বেপকেইটাহে মই দিলোঁ। কিমান হ'ল? 108 108 মৃত্যুঞ্জয় লাড়ু সৈতে আকৌ পুনৰবাৰ মোৰ ইউটিউব চেনেলটিৰ জৰিয়তে আপোনালোকক ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বহুত ভাল লাগিছে আজি নাৰিকলৰ লাড়ুকেইটা। আৰু মাইনবাৰ কি হয়, ৰাতিপুৱা যিটো ভইচ থাকে ৰাতিলৈকে ভইচটো নাইকিয়া হৈ যায়, এইটো আজিৰ কথা নহয়, সদায় মানে সদায়। লিমিটলৈকেহে মানুহে ছাৰ্ভিচ দিব পাৰে, লিমিটৰ বাহিৰত কোনেও ছাৰ্ভিচ দিব নোৱাৰে। মই ৰাতিপুৱা মনতে ভাবাচোন।